লেজেণ্ড, লেজেণ্ড, লেজেণ্ড মানে হ'ল লোকবিশ্বাস, কিম্বদন্তী, জনপ্ৰবাদ বা বহুদিনৰ পৰা মানুহৰ মুখে মুখে চলি অহা কথা। ইয়াৰ উপৰিও কাহিনী, গল্প আৰু লগতে বিখ্যাত প্ৰসিদ্ধ ব্যক্তিসকলকো লেজেণ্ড বুলি কোৱা হয়। অহা এই দুটা বাক্যৰ সহায়ত আৰু বেছি ভালকৈ বুজি লওঁ। আই ডোণ্ট বিলিভ, মই বিশ্বাস নকৰোঁ দ্য লেজেণ্ডছ, সেই কিম্বদন্তীবোৰ বা সেই কাহিনীবোৰ। আই হেভ হাৰ্ড, যি মই শুনিছোঁ এবাউট দিছ ফৰেষ্ট, এই ফৰেষ্টখনৰ বা জংঘলখনৰ বিষয়ে। আই ডোণ্ট বিলিভ দ্য লেজেণ্ডছ, আই হেভ হাৰ্ড এবাউট দিছ ফৰেষ্ট, মই এই জংঘলখনৰ বিষয়ে যি কিম্বদন্তী বা কাহিনী শুনিছোঁ তাৰ ওপৰত মোৰ বিশ্বাস নাই। হিজ মিউজিক হেজ মেড হিম এ লেজেণ্ড, হিজ মিউজিক হেজ মেড হিম এ লেজেণ্ড, তেখেতৰ সংগীতে তেখেতক এজন প্ৰসিদ্ধ ব্যক্তি কৰি তুলিছে। চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, কাৰণ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা।